নমস্কাৰ, পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে মোৰ ইউটিউব চেনেল মানস ব্লগ। মই আপোনালোকলৈ বহুদিন ধৰি ভিডিঅ' দিয়া নাই, কাৰণ কিয়, মই নিজৰ কামত ব্যস্ত হৈ আছো কাৰণে আপোনালোকলৈ ভিডিঅ' দিব পৰা নাই। আপোনালোকে খালি এটা বস্তু কমেণ্ট কৰি জনাবচোন যে আপোনালোকলৈ যদি মই ডেইলি ব্লগ দিওঁ, ডেইলি ব্লগসমূহ আপোনালোকে চাবনে নাচায়। মোৰ বৰ্তমান যিসমূহ ছাবস্ক্ৰাইবাৰ আছে বা নতুনকৈ যিসমূহ ভিউৱাৰ্ছ আহিছে মোৰ চেনেলটোলৈ, সেইসকলে প্লিজ এবাৰ যদি মোৰ ভিডিঅ'টো চাই তেন্তে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। আৰু আজি মই আছোঁ বৰ্তমান বাৰ্তালাপৰ এডিটিং ৰুমত, আৰু এইফালে আমাৰ সমৃদ্ধতা আছে। হাই সমৃদ্ধতা, কি খবৰ? আৰু আজি এতিয়া প্ৰায় সময় হৈ গ'ল, 9:30 বাজিব হ'ল, 9:30 নহয় 9:00 বাজিব হৈ গ'ল। আৰু কিয় মই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ গম পাইনে? কাৰণ আজি মই প্ৰথমবাৰৰ কাৰণে এটা পেকেজ লিখিছোঁ। আৰু পেকেজ বস্তুটো কি আপোনালোকে হয়তো কলত বুজি নাপাব, আৰু যিসকল নিউজৰ লগত ৰিলেটেড মানুহ আছে সেইসকলে পেকেজ বোলা বস্তুটো বুজি পায়। আৰু আজি পোনপ্ৰথমবাৰৰ বাবে মই এটা পেকেজ বনাইছিলোঁ, আৰু যিটো নেকি মোক বাৰ্তালাপত হোমৱৰ্ক হিচাপে দিছিলে। এফালে এডিটিং কৰি আছিলে আমাৰ সমৃদ্ধদাই 9:00 বজাত, 9:00 বাজিলে, ভাবক 9:00 বজাতো আমি এতিয়া যাবলৈ আজৰি হোৱা নাই, 9:04। তো এবাৰ মই অকণমান প্লে' কৰি দিবলৈ সমৃদ্ধদাই, এবাৰ প্লে' কৰি দিয়াচোন চাওঁ। এইটো হৈছে ভিজুৱেল, আৰু ইয়াৰ পিছত যিখন ওলাব সেইখন হ'ব গ্ৰাফিক্স। এইখন যে দেখিছে এইখন হৈছে গ্ৰাফিক্স। তো এনেদৰে আমাৰ এডিটিং চলি আছে। আৰু আহিলে 5 তাৰিখ, যিহেতু গম পাইছে ৰাস আহি আছে, গতিকে মই ঘৰলৈ যাম আৰু ছুটি ললো ইতিমধ্যে কেইদিনমানৰ কাৰণে, গতিকে কাইলৈ যাম। আৰু এই ভিডিঅ'টো আজি এণ্ড নকৰোঁ, আপোনালোকে খালি ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰিব। আৰু যদি কোনোবা নতুনকৈ আহে চেনেলটো কি কৰিব, ছাবস্ক্ৰাইব কৰি। তো এডিটিং ৰুমৰ পৰা মই বৰ্তমান আহি পাই গ'লোহি, মানে লগতে লাগিয়ে আছে বাৰ্তালাপৰ শ্ৰেণীকক্ষত। আৰু এইখন ৱাল মোৰ আগৰ এটা ভিডিঅ'ত দেখিছিলে, আৰু এইফালে আছে আমাৰ সমৃদ্ধদা। তো মই আমাৰ যিখন ক্লাছৰুমৰ যিখন হোৱাইট বোৰ্ড আছে, হোৱাইট বোৰ্ডখনৰ ফ্ৰণ্টত লৈছোঁ। আৰু আপোনালোকক এটা কথা আজি মই মানে বুজাই দিবলৈ বিচাৰিছোঁ, বুজাই দিবলৈ মানে এইটো কাৰণে যে যিটো কথা মই শিকি আছিলোঁ মোৰ ভিউৱাৰ্ছখিনিক, মানে মই সেই ভুলটো শুধৰাই দিব বিচাৰিছোঁ। আৰু মই আমাৰ সমৃদ্ধদাক মোৰ মোবাইলটো ধৰিবলৈ কৈছোঁ, এই ধৰা। তো আপোনালোকে কেতিয়াবা ভাবিছেনে যে আমি যে হোটেল হোটেল কৰি ফুৰোঁ, হোটেল হোটেল শব্দটোৰ অসমীয়া অৰ্থ কোনোবাই জানেনে? কোনোবাই জানে নাই এই হোটেল শব্দটো আমি কি বুলি লেখোঁ? হোটেল লেখোঁ। কিন্তু ইয়াৰ প্ৰকৃত অসমীয়া শব্দটো আপোনালোকে জানেনে? হয়তো বহুতে নাজানে, যদি জানে মোক এবাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব কি হয় প্ৰকৃততে হোটেল শব্দটোৰ অৰ্থ কি। মই হোটেল শব্দটোৰ অৰ্থ আপোনালোকক কৈ নিদিওঁ, আপোনালোকে প্লিজ এবাৰ কমেণ্ট কৰি জনাব যে হোটেল শব্দটোৰ অৰ্থ কি। মই এটা কৈ দিওঁ, চৰাইখানা। ভাবি আচৰিত লাগিছে চৰাইখানা বুলি কওঁতে, চৰাইখানা। ইয়াৰ আৰু এটা শব্দ আছে, ইয়াৰ মিনিং আৰু এটা আছে, সেইটো ক'ব। কিন্তু এতিয়া ইণ্টাৰেষ্টিং যিটো ফেক্ট, ইণ্টাৰেষ্টিং যিটো কথা মই জনাব বিচাৰিছোঁ, আমাৰ অসমীয়াত দুটা শব্দ আছে, বৰ্গীয়াজ আৰু অন্তস্থজ। এই বৰ্গীয়াজ আৰু অন্তস্থজৰ উচ্চাৰণৰ ক্ষেত্ৰত এটা জাষ্ট অকণমান সৰুকৈ মই আপোনালোকক কথা এটা বুজাই দিছোঁ। যদি আমি চাওঁ বৰ্গীয়াজৰে আমি কি উচ্চাৰণ কৰোঁ, জুবিন। আৰু অন্তস্থজৰে যদি আমি উচ্চাৰণ কৰিবলৈ যাওঁ, যতীন। দুইজন ফেমাছ মানুহ অসমৰ, এজন হৈছে কি গায়ক, গায়ক গানত কি লাগে, বেছ লাগে, গতিকে এইটো হৈছে বেছ, গায়কৰ মানুহ বেছ লাগিব। এজন হৈছে কিহৰ মানুহ, নাটকৰ মানুহ, গতিকে নাটক তেখেতৰ কাৰণে মেইন, হয়নে নহয়? আৰু যিহেতু জুবিন গাৰ্গ গানৰ লগত জড়িত, আৰু এইজন হৈছে কিহৰ লগত, নাটকৰ লগত, লগতে গানত কি লাগে, বেছটো লাগে, হয়নে? কিন্তু নাটক গানৰ মেইন বস্তু বেছ, বেছটো লাগিবই, চবেই জানে গানত বেছ নহ'লে শুনিও বেয়া লাগে। কিন্তু তেখেত নাটক কৰে যদিও, তেখেতৰ এটা বস্তু কি গম পায়নে, পলিটিক্স। তেখেতে পলিটিক্স কৰি ভাল পায় আৰু তেখেতে মাজত সমাজৰ মাজত থাকি ভাল পায়। কিন্তু এইটো কোৱা নাই যে যতীন বৰা অকল পলিটিক্স কৰিয়ে ভাল পায়, পলিটিক্সৰ জৰিয়তেও সমাজখনৰ লগত জড়িত হৈ থাকিব পাৰে। কিন্তু মই কি বুজাব বিচাৰি কৈছোঁ, এই বৰ্গীয়া জ আৰু জ উচ্চাৰণটো আপোনালোকে চাব, জুবিন বুলি কোৱাৰ লগে লগে আমাৰ এটা বেলেগ ধৰণৰ কনচেপ্ট এটা আহি যায়, মানে জুবিনে গান গায়, গানত কি থাকে, বেছ, গতিকে জটো যেতিয়া আপুনি উচ্চাৰণ কৰিব, জ জুবিন। আৰু জ ই মানে কালিবাৰীখন মানে ইফালৰ পৰা ইটো দলৰ পৰা সিটো দলতে বাগৰি বাগৰি ফুৰা মানুহ, মানে এবাৰ এইটো দলত থাকিলে এবাৰ সিটো দললৈ গ'ল, গতিকে মানে বাগৰি ফুৰা মানুহ, মানে ইয়াৰ মানে ই মানুহটো পাতলা, গতিকে যদি আমি উচ্চাৰণ কৰিবলৈ যাওঁ
জটো আমি যিটো অন্তস্থ জ বুলি উচ্চাৰণ কৰোঁ, সেই জটো আমি উচ্চাৰণ কি স্মল মানে সৰুকে কৰিম কি পাতলকে কৰিম, যে জ জটিল কথাটো বুজি পাইছে? আমাৰ দুটা জৰ মাজৰ পাৰ্থক্যটো বুজক, এটা জ উচ্চাৰণ কৰোঁতে বেষ্ট লাগিব মানে শব্দটো যেতিয়া উচ্চাৰণ কৰিম তাক আমি একদম পুৰা প্ৰেছ দিব লাগিব যে জুপিম, আৰু যদি আমি এইটো যতীনৰ উচ্চাৰণটো কৰিবলৈ যাওঁ জাষ্ট কি বুলি ক'ম যতীন, গতিকে দুইটা শব্দৰ মাজৰ পাৰ্থক্য সেইটোৱে আছিলে। মই সেই সৰু কনচেপ্টটো বুজাই দিবলৈ চেষ্টা কৰিলোঁ, লগতে হোটেলৰ অসমীয়া শব্দটো হয়তো বহুতে নাজানে, গতিকে অসমীয়া শব্দটো যদি কোনোবাই জানে তেন্তে এবাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আপোনালোকেতো চাগে ডিক্সনেৰী চাব নহয় জানো, বাৰু একো নাই, আপোনালোকে খালি প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব।